নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি সংখ্যা প্ৰণালী পাঠৰ 1.5 অনুশীলনীটো কৰিম। আজিৰ ভিডিঅ'টোত এই অনুশীলনীটোৰ 1 নম্বৰ আৰু 2 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিম। এতিয়া 1 নম্বৰ প্ৰশ্নটো তোমালোকে চোৱা। 1 নম্বৰ প্ৰশ্নটো হ'ল তলৰ সংখ্যাবোৰ পৰিমেয় আৰু অপৰিমেয় হিচাপে শ্ৰেণীভুক্ত কৰা। ইয়াত এই 5টা সংখ্যা দিয়া আছে। এই সংখ্যাকেইটা পৰিমেয় নে অপৰিমেয় আমি নিৰ্ণয় কৰিব লাগে। প্ৰথম সংখ্যাটো হ'ল 2 - √5। ইয়াত এইটো হ'ল পৰিমেয় সংখ্যা আৰু এইটো হ'ল অপৰিমেয় সংখ্যা। এটা পৰিমেয় সংখ্যাৰ পৰা এটা অপৰিমেয় সংখ্যা বিয়োগ কৰিলে আমি সদায় এটা অপৰিমেয় সংখ্যা পাওঁ। গতিকে এই সংখ্যাটো হ'ব অপৰিমেয় সংখ্যা। এইটো হ'ব অপৰিমেয়। এতিয়া এই কথাটো মই লিখি দিছোঁ। এটা পৰিমেয় সংখ্যাৰ পৰা এটা অপৰিমেয় সংখ্যা বিয়োগ কৰিলে বিয়োগফলটো অপৰিমেয় সংখ্যা হয়। এই কথাটো তোমালোকে মনত ৰাখিবা। এইটো তোমালোকে বহীত লিখি ল'বা। ইয়াৰ পিছত আছে 3 + √23 - √23। এতিয়া ইয়াক আমি অকণমান সৰল কৰিব পাৰোঁ। চোৱা, 3 + √23 ব্ৰেকেটটো আমি উঠাই দিওঁ। ব্ৰেকেটটো উঠাই দিলে হ'ব 3 + √23 - √23। এতিয়া √23 পৰা √23 বিয়োগ কৰিলে কিমান হ'ব? 0। অৰ্থাৎ আমি কিমান পাম? 3 + 0 = 3। 3 এটা পৰিমেয় সংখ্যা। গতিকে এই সংখ্যাটো হ'ব পৰিমেয় সংখ্যা। ইয়াৰ পিছত আছে 2√7 / 7√7। এতিয়া √7 যদি আমি কেনচেল কৰি দিওঁ তেতিয়াহ'লে কিমান পাম? 2√7 / 7√7 = এই দুটা কেনচেল কৰি দিলোঁ। আমি কিমান পালোঁ? 2/7। এইটো p/q আৰ্হিত আছে, য'ত p/q অখণ্ড সংখ্যা। 2 এটা অখণ্ড সংখ্যা আৰু 7 এটা অখণ্ড সংখ্যা। গতিকে এই সংখ্যাটো হ'ব পৰিমেয়। এইটো হ'ব পৰিমেয় সংখ্যা। এইটো কিমান নম্বৰ আছিলে? 3 নম্বৰ। ইয়াৰ পিছত 4 নম্বৰটো আছে 1/√2। ইয়াত 1টো হ'ল পৰিমেয় সংখ্যা আৰু √2 হ'ল অপৰিমেয় সংখ্যা। এটা পৰিমেয় সংখ্যাক এটা অপৰিমেয় সংখ্যাৰে হৰণ কৰিলে হৰণফলটো হয় অপৰিমেয়। গতিকে এইটো হ'ব অপৰিমেয়। অপৰিমেয় সংখ্যা। ইয়াত এইটো মই লিখি দিছোঁ, তোমালোকে বহীত লিখি ৰাখিবা। এটা পৰিমেয় সংখ্যাক এটা অপৰিমেয় সংখ্যাৰে হৰণ কৰিলে ভাগফল অপৰিমেয় হয়। ভাগফল অপৰিমেয় হয়। ইয়াৰ পিছত আছে টুৱাইচ পাই। 5 নম্বৰটো হ'ল টুৱাইচ পাই। পাই এটা অপৰিমেয় সংখ্যা। পাইৰ দশমিক বিস্তৃতিটো অবিৰত অপুনৰাৱৰ্তিত। এটা অবিৰত অপুনৰাৱৰ্তিত সংখ্যাক এটা পৰিমেয় সংখ্যাৰে পূৰণ কৰিলে আমি অবিৰত অপুনৰাৱৰ্তিত সংখ্যাই পাম। অৰ্থাৎ পাইৰ দশমিক বিস্তৃতিটো যদি আমি 2ৰে পূৰণ কৰোঁ তেতিয়াহ'লে তাৰ মানটো হ'ব অবিৰত অপুনৰাৱৰ্তিত। গতিকে টুৱাইচ পাইৰ মানটোও হ'ব অপৰিমেয় সংখ্যা। গতিকে এইটোক আমি কি বুলি লিখিম? অপৰিমেয়। ইয়াত আমি 1 নম্বৰটো পালোঁ অপৰিমেয় সংখ্যা। ইয়াৰ পিছত 2 নম্বৰটো পালোঁ পৰিমেয় সংখ্যা, কাৰণ ইয়াক সৰল কৰিলে পাওঁ 3। ইয়াৰ পিছত 3 নম্বৰটো পালোঁ পৰিমেয় সংখ্যা। 2√7 / 7√7 = 2/7। √7 আমি কেনচেল কৰি পেলাই কিমান পালোঁ? 2/7। গতিকে এইটো পৰিমেয় সংখ্যা। ইয়াৰ পিছত 1/√2। 1/√2 এটা অপৰিমেয় সংখ্যা। ইয়াৰ পিছত আছে টুৱাইচ পাই। টুৱাইচ পাই এটা অপৰিমেয় সংখ্যা।
এতিয়া আমি 2 নম্বৰটো কৰোঁ তোমালোকে 2 নম্বৰটো চোৱা দুই নম্বৰৰ প্ৰশ্নটো হ'ল তলৰ প্ৰতিটো ৰাশি সৰল কৰা ইয়াত 7টা প্ৰশ্ন দিয়া আছে ইহঁতক আমি সৰল কৰিব লাগে মই ইয়াত প্ৰথমটো লিখিছোঁ প্ৰথম কোৱেশ্যনটো হ'ল 3 + √3 হোল ইনটু 2 + √2 এই ৰাশিটোৰে এই ৰাশিটোক পূৰণ কৰিব লাগে এতিয়া কেনেদৰে পূৰণ কৰোঁ চোৱা 3 প্ৰথমতে 3 ৰে এই গোটেই ৰাশিটোক পূৰণ কৰিম 3 * 2 + √2 প্লাছ তাৰ পিছত √3 ৰে এই গোটেই ব্ৰেকেটৰ ভিতৰত থকা গোটেই অংশখিনিক আমি পূৰণ কৰিম √3 পূৰণ 2 + √2 এতিয়া 3 ৰে আমি 2ক পূৰণ কৰিম 3 * 2 প্লাছ তাৰ পিছত 3 ৰে √2ক পূৰণ কৰিম 3 * √2 প্লাছ √3 ৰে 2ক পূৰণ কৰিম √3 পূৰণ 2 প্লাছ √3 ৰে √2ক পূৰণ কৰিম √3 * √2 3 × 2 = 6 প্লাছ 3 * √2 3 √2 প্লাছ √3 * 2 2 √3 প্লাছ আমি এটা কথা জানো √a * √b = √a পূৰণ b গতিকে এইটো এনেকুৱা হ'ব √3 * 2 = 6 প্লাছ 3 √2 প্লাছ 2 √3 প্লাছ 3 × 2 = 6 √6 এতিয়া ইয়াক সৰল কৰিলে আমি পাম 6 প্লাছ 3 √2 প্লাছ 2 √3 প্লাছ √6 এতিয়া 2 নম্বৰটো চোৱা 3 প্লাছ √3 হোল ইনটু 3 মাইনাছ √3 তোমালোকে এটা অভেদ পাইছা a + b হোল ইনটু a - b = a² - b²। যিবিলাকৰ এই অভেদটো মনত নাই তেওঁলোকে এইটো মুখস্থ কৰি থৈ দিবা a + b হোল ইনটু a - b = a² - b²। এতিয়া আমি এই অভেদটো ইয়াত ব্যৱহাৰ কৰিম ইয়াত আছে 3 প্লাছ √3 হোল ইনটু 3 মাইনাছ √3 ইয়াত যেনেকৈ আছে a² - b² ঠিক তেনেকৈ আমি লিখিম 3² - √3 হোল স্কোৱাৰ = 3² মানে 9 আৰু √3 হোল স্কোৱাৰ মানে 3 = 9 - 3 = 6 এতিয়া 2 নম্বৰটো হৈ গৈছে এতিয়া 3 নম্বৰটো চোৱা 3 নম্বৰটো হ'ল √5 প্লাছ √2 হোল স্কোৱাৰ তোমালোকে ক্লাছ 8ত এটা অভেদ শিকি আহিছা a + b হোল স্কোৱাৰ = a² প্লাছ b² প্লাছ টুৱাইচ ab এই অভেদটো আমি ইয়াত ব্যৱহাৰ কৰিম ইয়াত হ'ব √5² প্লাছ √2² ইয়াৰ লগত তুলনা কৰা a² প্লাছ b² তাৰপিছত কি হ'ব প্লাছ 2 * a * b গতিকে ইয়াত হ'ব 2 * √5 * √2 ইয়াৰ পিছত হ'ব এইটো হ'ব 5 √5² = 5 √2² = 2 প্লাছ 2 অলপ আগতে কৰিছিলোঁ আমি √a * √b = √a * b গতিকে এইটো হ'ব √5 * 2 5 × 2 হ'ব 7 যোগ 2 * 5 × 2 = 10 এইটো এনেকৈ লিখোঁ 7 প্লাছ 2 √10 এতিয়া √5 প্লাছ √2 হোল স্কোৱাৰ = 7 প্লাছ 2 √10 এতিয়া 4 নম্বৰটো চোৱা 4 নম্বৰটো হ'ল √5 মাইনাছ √2 হোল ইনটু √5 প্লাছ √2 অলপ আগতে এটা অভেদ লিখি দিছিলোঁ তোমালোকক a + b হোল ইনটু a - b = a² - b²। ইয়াক আমি এনেধৰণেও লিখিব পাৰোঁ a - b হোল ইনটু a + b = a² - b²। একেটাই ইয়াত মাত্ৰ ক্ৰমটো সলনি হৈ আছে
ইয়াত আছে √5 - √2 হোল ইনটু √5 + √2 গতিকে এই অভেদটোৰ লগত ইয়াক যদি আমি তুলনা কৰোঁ তেতিয়াহ'লে কি হ'ব a স্কয়াৰ অৰ্থাৎ √5 স্কয়াৰ মাইনাছ b স্কয়াৰ তাৰ মানে √2 স্কয়াৰ √5 স্কয়াৰ = 5 √2 স্কয়াৰ = 2 5 - 2 কিমান হ'ব 3 গতিকে ইয়াৰ মান হ'ব 3 ইয়াৰ পিছত 5 নম্বৰটো চোৱা 5 নম্বৰত আছে 3√5 - 4√3 হোল স্কয়াৰ তোমালোকে এটা অভেদ জানা a - b হোল স্কয়াৰ = a স্কয়াৰ + b স্কয়াৰ - twice ab গতিকে ইয়াত সেই অভেদটো আমি ব্যৱহাৰ কৰিম তেতিয়াহ'লে আমি কি পাম a স্কয়াৰ 3√5 স্কয়াৰ প্লাস b স্কয়াৰ 4√3 স্কয়াৰ মাইনাস twice ab 2 into a মানে কিমান হ'ব 3√5 into b মানে 4√3 ইয়াক বৰ্গ কৰিলে হ'ব 3 3 গুণ 9 into √5 স্কয়াৰ মানে হ'ল 5 প্লাস এটোত হ'ব 4 4 গুণ 16 √3 স্কয়াৰ মানে হ'ল 3 মাইনাস 2 3 গুণ 6 6 4 গুণ 24 into √5 into √3 এটো লিখি দেখাই দিছো √5 into √3 9 5 গুণ 45 16 3 গুণ 48 বিয়োগ 24 into এটো হ'ব 5 into 3 √a into √b is equal to √a পূৰণ b ইয়াৰ লগত যদি আমি এটো তুলনা কৰো তেতিয়া হলে এটো হ'ব √5 into 3 ইয়াৰ পিছত এই দুটা যোগ কৰিলে আমি পাও 5 8 13 3 1 উকলিল 4 4 8 1 9 বিয়োগ 24 5 3 গুণ 15 এতিয়া 5 নম্বৰ উত্তৰটো হ'ব এইটো ইয়াৰ পিছত 6 নম্বৰটো চোৱা 6 নম্বৰটো হ'ল √7 - 6 হোল ইনটু √3 - √7 এতিয়া ইহঁতক আমি পূৰণ কৰিলেই হ'ল প্ৰথমতে √7 এৰে এই গোটেইখিনিক পূৰণ কৰিম √7 পূৰণ √3 - √7 তাৰ পিছত -6 পূৰণ √3 - √7 এতিয়া √7 into √3 minus √7 এৰে √7ক পূৰণ কৰিম √7 into √7 minus 6 into √3 ইয়াৰ পিছত -6 এৰে -√7ক পূৰণ কৰিব লাগে গতিকে ইয়াত চিনটো হ'ব প্লাস 6 into √7 এতিয়া ইহত দুটা পূৰণ কৰিলে হ'ব 7 into 3 √a into √b is equal to √a পূৰণ b এটো বাৰে বাৰে তোমালোকক দেখাই আছো গতিকে এটোকে আমি ইয়াত ব্যৱহাৰ কৰিছো √7 into √3 is equal to √7 into 3 minus এটো হ'ব √7 into 7 minus 6 √3 plus 6 √7 এটো হ'ব √21 minus √7 into 7 মানে 7 minus 6 √3 plus 6 √7 is equal to √21 minus 6 √3 plus 6 √7 এটো শেষলৈ লৈ গৈছো আমি -7 এটো লাইন আৰু এটো লাইন একে আছে মাত্ৰ আমি কি কৰিছো -7 টো আমি শেষলৈ লৈ গৈছো এতিয়া ইয়াক খৰল কৰিলে আমি কি পাও এই অংশটো পাও ইয়াৰ পিছত 7 নম্বৰটো হ'ল 2 plus √6 whole into 4 plus √6 এতিয়া প্ৰথমতে 2 ৰে এই অংশটোক পূৰণ কৰিম 2 into 4 plus √6 তাৰ পিছত √6 ৰে এই অংশটোক পূৰণ কৰিম 4 plus √6 তাৰ পিছত আকৌ 2 ৰে 4ক পূৰণ কৰিম প্লাস 2 ৰে √6ক পূৰণ কৰিম প্লাস √6 ৰে 4ক পূৰণ কৰিম প্লাস
√6ৰে √6ক পূৰণ কৰিম 2 4 গুণ 8 যোগ এটো হ'ব 2√6 প্লাস এটো হ'ব 4√6 প্লাস √6 পূৰণ √6 = 6 = 8 প্লাস 6 প্লাস ইয়াত আছে 2√6 প্লাস 4√6 গতিকে এই দুটা যোগ কৰিলে হ'ব 6√6 এতিয়া 8 প্লাস 6 = 14 প্লাস 6√6 ইয়াক সৰল কৰিলে আমি পাওঁ 14 প্লাস 6√6 ছাত্ৰ ছাত্ৰীসকল আজি অনুশীলনী 1.5 1 নম্বৰ আৰু 2 নম্বৰ প্ৰশ্নকেইটাৰ সমাধান কৰিলো ইয়াৰ পিছৰ ভিডিঅ'ত আমি 3 নম্বৰ আৰু 4 নম্বৰ প্ৰশ্নকেইটা কৰিম আজিলৈ ইমানেই ধন্যবাদ